Hi friends, welcome to my new cooking vlog. Aru aji moi cook kori aru nije katim eel fish mane kusia. Ei kusia tu kata hol aru eta blood tu ulai di asu. Aru blood tu uluar pisot yadi tatar salt rai dim eta tu atkai lisu kusia tu luhar eta mane he বেকাকে এটা হ্যাঙ্গার এটা লই লাহে এটা সব স্কিনটো অলপ অলপ কাটি দিম চালটো অলপ অলপ কাটি যেতিয়া উলাম তেতিয়া আরামসে উলাই যায় এইটো টানি দিম একেবারে সাইড দিব তো সাইড থাকক চালটো কেনেকৈ উলাব লাগে সহজত একদম সহজ উলাবলৈ অলপ অলপ কাটি কাটি দি আছো এতিয়া চাইডৰ যি অলপমান ওলোৱাটো পৰা টানি দিম এই ৰঙালাওৰ পাতটো লৈ দিম যাতে গ্ৰিপটো পাওঁ টানিবলৈ সহজ হয় পিছল হৈ থাকেতো তাৰ কাৰণে চাহ কেনেকৈ টানি লাগে আৰু টানিবলৈ এতিয়া মই লাহেকৈ আৰম্ভ কৰিলোঁ অলপ অলপ এইটো ওলাই গ'ল অলপ তিৰিকা চিঙি থাকিলে ডিঙিটো বাৰু একো নাই তেনেকৈ ট্ৰাই কৰিম ডিঙিটো সেইটো কাৰণে বেছি কাটি দিব নালাগে বেছি কাটা গ'ল সেইটো কাৰণে অলপ কষ্ট হ'ল আৰু অলপ এবাৰ ওলালে সহজ হৈ যায় এইটো ওলাই গ'ল দেখিছে আৰামছে হেয়া আৰু এইটো এতিয়া চালটো ওলোৱা হৈ গ'ল তাৰপিছতে এতিয়া পিঠটোতো ওলাই দিম মাজত ফালি লওঁ পৰা ফালা হৈ গ'ল তাৰপিছত এতিয়া লাহেকৈ পেটুটো ওলাই দিম মাজেদি এই ওপৰৰ পৰা টানি দিওঁ চাই আছোঁ কোনখিনি আছে পেটু পেটুটো পালোঁ এইটো সেইটো টানি দিলোঁ লাহেকৈ ওলাই গ'লোঁ চিঙি গ'ল আৰু ওলাই দিম আৰু অলপ আছে বাকী আধাটো ওলাই থাকিলে আৰু আধা অলপ টানি দিলে হৈ যাব এই পেটুটো ওলোৱা হ'ল ওলোৱাৰ পিছত অলপ ৱাছ কৰি দিম ধুনীয়াকৈ দুই তিনিবাৰমান ৱাছ কৰি দিম ৱাছ কৰাৰ পিছত সৰু সৰু পিচ কৰি দিম যাতে বনাবলৈ সহজ হয় চাওঁ আজি বনাই টেষ্টি হয়নে নহয় কেনেকুৱা আজিলৈকে বনোৱা নাই নিজে কটাও নাই আজি প্ৰথমবাৰ কাটিছোঁ ৰাইজসকল আপোনালোকে ট্ৰাই কৰক খাবলৈ কিন্তু বহুত ধুনীয়া আজি হৈছে খাইছোঁ খোৱাটো কিন্তু বনোৱা নাই নিজে কটাও নাই
এতিয়া এটো তুমি লাগু হৈ গ'ল ধুই ললো ধুনীয়াকে দুবাৰ হ'ল ধোৱা দুই তিনিবাৰ ধুই দিলোঁ এতিয়া ইয়াক একদম সৰু সৰু পিচ কৰিম যাতে দেখাটো ধুনীয়া হয় খাবলৈও ধুনীয়া হয় টেষ্টি হয় বনোৱাত আপোনালোকে কেনেকৈ বনায় মই নাজানো কিন্তু আজি মই মোৰ ষ্টাইলত বনাম নিজৰ ষ্টাইলত আৰু চাব বনোৱা ষ্টাইলটো কেনেকুৱা মই গোটেই প্ৰচেছখিনি কৈ দিম আৰু কি কি ইনগ্ৰিডিয়েণ্টছ লাগে সেইখিনি মই কৈ দিম আৰু ডিছক্ৰিপশ্যনতো লিখা থাকিব তাতো চাই ল'ব পাৰিব কি কি দিব লাগে কি কি দিব নালাগে কেনেকৈ ষ্টাইলত বনাব লাগে আৰু কমেণ্ট দিবলৈ নাপাহৰিব আপোনালোকে কেনেকৈ বনাই খাই ভাল পায় কেনেকৈ ভাল পায় আৰু কি ধৰণৰ খাই ভাল পায় আৰু এতিয়া পিচ কৰোঁ সৰু সৰুকৈ পিচ কৰাৰ পিছত ধুই ধুই দি আছো আকৌ ছেকেণ্ড থাৰ্ড টাইম কাৰণ পিচ কৰোঁতে মানে কাঠৰ গুড়াকেইটা থাকি যায় সেইটোৰ কাৰণে আকৌ এবাৰ এবাৰ পিচ কৰাৰ পিছত ধুই পেলাই ৰাখি দিছোঁ যাতে লাগি নাথাকে কাঠৰ টুকুৰাবিলাক পাৰিলে আপোনালোকে ডাউটো অলপ ধাৰ থকা ডাউটো ল'ব কাৰণ মোৰ ডাউটো ইমান ধাৰ নাই কাৰণে অলপ কাটিবলৈ অসুবিধা হৈছে দুই তিনিবাৰ ঘাপ দিবলগা হৈছে এনে এক ঘাপতে হৈ যাব লাগে তেনেকুৱা ডাও হ'ব লাগে ডাওটো মানে অলপ ধাৰ হ'লে ভাল ঘাপে ঘাপে দুই তিনি ঘাপ মই দিবলগীয়া হয় কাৰণ ডাওটো ধাৰ নাই কাৰণে তেজ গোটা হৈ গ'ল তেজৰ পাইপ লাইনত মই সেইটোকে মানে পেটু বুলি ভাবিছিলোঁ তাকে চাইছোঁ পেটু নহয় এইটো ডক্টৰ পিচটো কৰি লওঁ আল্টিমেটলি মোৰ গোটেইখিনি পিচ কৰা হৈ গ'ল আৰু এতিয়া মই চাইডিং কৰি আছোঁ সৰু সৰু পিচবিলাক
size of piece kori chu aru etu kati thwa lau pani lau aru alu etia ete kati thwa pyaas nupuro jolokia kesa jolokia aru zira eta grind kori lu chili tata ekdom sabji hamar aru fry kori the best. I will try to do it. I'm going to go to the next one. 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 I'm going to go to the next one